नमस्कार मैं बर्तमान उपस्थित आसो जोरहाटर ओल्ड सर्किट हाउस रोड और सदाव्यस्त यह पथटर दुर्काशे केंबाशनो फुटस्टल देखने पा जाए समीपते आज केंबाशनो सरकारी तथा बेसरकार शिक्षानुषान आए पशु चिकित्सालय और यह सदाव्यस्त पथटर दुर्काशे थका केंबाशनो फुटस्टलर एन आम आज उपस्थित हो तर नाम स्वाद और स्वाद क्य विशेष সেই বিষয়ে আমি আজি এই প্ৰতিবেদনৰ জৰিয়তে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। চাকৰি এৰি ব্যৱসায়মুখী হোৱা এগৰাকী মহিলা যোৰহাটৰ এই মহিলাগৰাকীয়ে এতিয়া দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। যোৰহাটৰ অল্ড চাৰ্কিট হাউচ ৰোডত থকা এখন পদপথৰ দোকান, নাম সোৱাদ। এই পদপথৰ দোকানখনে এতিয়া দৃষ্টি আকৰ্ষণ কৰিছে যোৰহাটবাসীৰ। এৰ নাম পূৰৱী বৰা, ঘৰ যোৰহাটত। উচ্চ শিক্ষিতা এইগৰাকী মহিলাই বেংকৰ চাকৰি এৰি আৰম্ভ কৰিছে এক ফাষ্টফুডৰ ব্যৱসায়। উল্লেখযোগ্য যে নিজাববীয়াকৈ কিবা এটা কৰাৰ হেঁপাহ মনত পুহি ৰখা পূৰৱীয়ে প্ৰায়ে আকৰ্ষিত হৈছিল স্বনিৰ্ভৰশীল হোৱাৰ দিশটোৰ প্ৰতি। নিজৰ লগতে আনকো সংস্থাপিত কৰাৰ দুৰ্বাৰ হেঁপাহ লৈ এয়া পূৰৱী পৰা। বৰ্তমান সময়ত বহু মহিলা ওলাই আহিছে স্বনিৰ্ভৰশীল হোৱাৰ দিশে। উচ্চ শিক্ষাৰে শিক্ষিত হৈও চাকৰি বিচাৰি হাবাথুৰি খাইছে বহুজনে, বহুজন ভুগিছে হতাশাত। তাৰ মাজতেই পূৰৱী বৰাৰ দৰে বহু মহিলাই দেখুৱাইছে কৰ্ম সংস্কৃতিৰ নিদৰ্শন। সোৱাদ নামেৰে আৰম্ভ কৰা এই দোকানখনত উপলব্ধ হৈছে চাহ, পুৰি, পোলাও আদিৰ দৰে বহু মুখৰোচক সামগ্ৰী। সমীপতে থকা কেইবাখনো শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰী, অফিচ কাছাৰী আদি লোকসকলৰ বাবে কম মূল্যতে আহাৰ যোগান ধৰাৰ প্ৰয়াস কৰিছে পূৰৱী বৰাই। নিজৰ লগতে কৰ্মসংস্থাপন দিছে আন দুগৰাকী মহিলাকো। জানি সুখী হ'ব যে কেওগৰাকী উচ্চ শিক্ষাৰে শিক্ষিতা। খাদ্য সামগ্ৰীৰ সুৰক্ষা তথা বজাৰ সংজ্ঞাৰ অনুধাৱন কৰি পৰৱৰ্তী সময়ত অধিক প্ৰসাৰ কৰাৰ মানসেৰে আৰম্ভ কৰা হৈছে সোৱাদৰ। আচলতে সোৱাদটো মই অকলে আৰম্ভ কৰা নাই, মোৰ লগত মোৰ ভণ্টি আছে আৰু মোৰ বৌ আছে। আৰু ভণ্টিও পঢ়া শুনা, তাইও গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলে, তাৰপিছত তাইও ধৰক চাকৰিৰ কাৰণেও চেষ্টা কৰি আছে। কিন্তু আমি ভাবিলোঁ যে চাকৰিৰ কাৰণে চেষ্টাটো চাকৰিৰ কাৰণে কৰি থাকক, কোনো কথা নাই, কিন্তু নিজাকেও আমি কিবা এটা কৰিব যিহেতু বিচাৰিছিলোঁ। হয়, মহিলা সবলীকৰণৰ কথা তুমি যিহেতু কৈছা, আজিকালি চোৱা কামৰতো কোনো কথা নাই, পুৰুষেও কৰিব পাৰে, মহিলাই কৰিব পাৰে, এনেকুৱা বহুত কাম মহিলাই কৰি আছে যিহেতু পুৰুষে কৰিবই পৰা নাই। গতিকে আমি ওলাই আহিছোঁ আৰু মই ভাবোঁ যে আন মহিলাসকল ওলাই আহক, মহিলাসকলে ঘৰতে নাথাকি তেওঁলোকে সৰুকৈ আৰম্ভ কৰক লাগিলে, কিন্তু নিজাকে কিবা এটা কৰক, সবলীকৰণ হওক, সেইটো মই বিচাৰোঁ। আৰু মই মানে আমাৰ ৰাইজক এটাই ক'ম, যিহেতু আমি সোৱাদ আৰম্ভ কৰিছোঁ আৰু সোৱাদলৈ আহক, আমাৰ চাহৰ ৰুটি পুৰি বা আমাৰ যি মুৰ্গী মাংসৰ সৈতে বাচমতি পোলাও দিয়া আৰম্ভ হৈছে আমাৰ, সেইখিনি আহি টেষ্ট কৰক, কেনেকুৱা পায় আমাক জনাওক, মই সেইটোৱে বিচাৰোঁ।